নমস্কার স্বাগতম জানাইছো সাইবার অপরাধী বিরুদ্ধে গুয়াহাটির দিশপুরত লুধিয়ানা আরক্ষী অভিযান চলালে মহানগর আরক্ষী আর লুধিয়ানা আরক্ষীর একটা যৌথ অভিযান যত গ্রেপ্তার করা হয়েছে দুটা কই সাইবার অপরাধীক ধৃত সাইবার অপরাধী দুটা অতনু চৌধুরী আর আনন্দ কুমার চৌধুরী লুধিয়ানার এসপি আসওয়াল নামর এজন ব্যবসায়ীর পরা 7 কোটি টাকা লুটিছিল সাইবার অপরাধী চক্রটুয়ে মহারাষ্ট্রের পরা সিবিআইর নাম লই ফোন যোগে ভাবুকি প্রদান করেছিল ব্যবসায়ী গরাকি ধন দিলে গোচরটোর পরা রেহাই দিব বলে ব্যবসায়ীজনক কৈছিল সাইবার অপরাধী চক্রটুয়ে আর ভয়তে ব্যবসায়ীজনে দুটা পৃথক পৃথক অ্যাকাউন্টর জড়িয়তে চক্রটুক আদায় দি দিছিল 7 কোটি টাকা কিন্তু ধনখিনি দিয়ার পিছতহে ব্যবসায়ীজনের সন্দেহ হল আর আরক্ষীর কাক চাপিল লগেলগে সাইবার অপরাধী চক্রটোর সন্ধান নামি পড়ল আরক্ষী আর অবশেষত গুয়াহাটির দিশপুরত লুকাই থাকা অবস্থাত সাইবার অপরাধী চক্রটোর দুটাক অভিযুক্তক গ্রেপ্তার করেছে লুধিয়ানা আরক্ষী অভিযানের সময় দুটা সাইবার অপরাধীর পর আরক্ষী জব্দ করেছে 5 কোটি 2 লাখ টাকা আর এই মুহূর্তে আমি অধিক জানি গোটে ঘটনাটো সন্দর্ভত পুনপটিয়াক আমি সংযুক্ত হয়েছো আমার সাংবাদিক বীরেন্সি ডেকার সহ বীরেন্সি গোটে ঘটনাটো সবিস্তারে জানিবলৈ বিচাৰিছো 7 কোটি টকার দি দিয়া হয়েছিল সাইবার অপরাধীয়ে 7 কোটি টাকা লুণ্ঠন করেছিল নিশ্চয় গীতাশ্রী আসলে চাওক যে দেশত কেনে ধরনের আসলে সাইবার অপরাধী এই মুহূর্তে পিয়াপি দি ফুরিছে সেই কথাটো আসলে এনে ধরনের ঘটনায় পুনর্বার পোহরলৈ আনিছে আর দেখা পাওয়া গেছে যে গুয়াহাটির দুগৰাকী দুটাক সাইবার অপরাধী যে অতনু চৌধুরী আর আনন্দ চৌধুরী যুগী ঘর এজনের বেলতলাত আর আনজনের আর্যনগরত ঘর গুয়াহাটির বাহর পাতি থাকিয়ে সেই এগারী ব্যক্তিক আসলে টার্গেট করেছিল লুধিয়ানার সেই ব্যবসায়ীগীক আর কোয়া হয়েছিল যে মালিজ আপনার আধার কার্ডর জড়িয়ে যে 25খন আসলে ভুয়া পাসপোর্ট আর বিভিন্ন ডেবিট কার্ড বিমানের আসলে মালয়েশিয়ার আহিছে আর এই সময় আপনার নামত সকলখিনি আহিছে গতি সকলখিনি ভুয়া আর আপনার আমি কিছু সময়ের পাশতে আমি সিবিআই একটা দল গিয়ে আপনার গ্রেপ্তার করব গে আছো বলে মানুষজনক আসলে ব্যবসায়ীজনক ভয় খুব আর ব্যবসায়ীজনে সেই মুহূর্তে আসলে দিক বিদিক হেরুয়ায় আসলে কথা কি কইলে গোচরটোর পর রেহাই দিব সেই বিষয়টো যদি আলোচনা করলে তিনটা এক বৃহৎ পরিমাণের ধন দাবি করলে আর সেই ব্যক্তিজনের 7 কোটি টাকা দুটা একাউন্টের জড়িয়ে ললে আর তারপর সেই দুটা একাউন্টের 7 কোটি টাকা দিয়ার পর কিন্তু মানুষজনের সন্দেহ হল ব্যবসায়ী তারপর লুধিয়ানা আরক্ষীর কথাটো যেটা পাতিল যেটা আসলে লুধিয়ানা আরক্ষী সিবিআই যদি সিআইডি একটা শাখা থাকে সেই সিআইডি শাখায় কলে যে আপনি একটা সাইবার ফ্রডর আসলে জালত ভরি দিছে গতি আপনি একটা গোচর রুজু করা সেই গোচরের ভিত্তিতে মহানগরীত আসলে যে তিনটা স্থান পানবজার বশিষ্ঠ আর দিশপুরের তিনটা স্থানত লুধিয়ানা আরক্ষী মহানগর আরক্ষীর সহযোগত তিনটা স্থানত অভিযান চলাইছিল আর অভিযানের দিশপুরত যদি আত্মগোপন করে থাকা অবস্থার অতনু চৌধুরী আর আনন্দ চৌধুরী গ্রেপ্তার করেছে আর দুইজনের 5 কোটি 25 লাখ এই দুজনেই নে এই গ্যাংটো আরো আছে মানুষ জড়িত হয়ে নিশ্চয় নহয় আসলে আরক্ষীর সূত্রে কোয়া মতে এই গোটে গ্যাংটোত আছিল প্রায় 7 গৰাকী লোক কিন্তু 7 গৰাকী 5 গৰাকীক বর্তমানলৈকেও কিন্তু গ্রেপ্তার করবা নাই এই যে দুই সাইবার অপরাধী যেটা গ্রেপ্তার করা হল যেহেতু 5 কোটি 25 লাখ টাকা ইতিমধ্যে উদ্ধার করেছে আর 1 কোটিতকৈ অধিক টাকা খরচ করেছে বলে আরক্ষীর আগত কৈছে গতি মহানগর আরক্ষী যেগুলি আয়ুক্ত সমগ্র বিষয়টুক যথেষ্ট গুরুত্ব দিছে যেগুলি বাকি আর যে 5 গৰাকী বর্তমান পলাতক হয়ে আছে সন্ধানতো কিন্তু মহানগর আরক্ষীয় জাল পেলাই থাকছে হয়তো অতি শীঘ্রে জালত পড়ব কিন্তু এইখানে একটা কথা কোব যায় যে আসলে সমগ্র দেশের এনে ধরনের সাইবার অপরাধী এনে ধরনের আসলে এই মুহূর্তে জাল পেলাইছে যে কোন সময় কারপরা কেনে ধরনের টাকা লুটি লো যায় সেই এই মুহূর্তে আসলে গম পো না যায় সেইগারী ব্যবসায়ী গোট সকলখিন ডাটা আসলে এই দুই সাইবার অপরাধী উলিয়াই লৈছিল যে কেবা কোটি টকার যে একটা ব্যবসায়ীর যে গৰাকী সেই কথাটো সাইবার অপরাধী চক্রতে গম পাইছিল আর তারপর আসলে এনে ধরনের ব্ল্যাকমেইল করা হল আর সেইগারী ডাঙর কথা আসলে আপনি কোয়ার ধরনের যে কোনে কাক এটা টার্গেট করে লয় অপরাধী চক্রটোয়ে সাইবার অপরাধীয়ে সেয়া গম নপাকে এটাইলকে টার্গেট করে এটা এই যে এসপি আসওয়াল নামর যিজন ব্যবসায়ী 7 কোটি টাকা দিয়ে দিছে সেয়াও আসলে ভাবিলগ কথা এটা যে চক্রটোয়ে হয়তো দাবি করেছিল বা যি ধরনের প্রকারে নকর কিয় ধনের আদায়ের ব্যবস্থাটো কিন্তু 7 কোটি টাকা দিয়েও দিছিলে নিশ্চয়ই গীতাশ্রী আরক্ষীর সেই সূত্রতে সেই কথাটো কৈছে যিগৰাকী ব্যবসায়ী এস পি আসওয়াল নামৰ যিগৰাকী লোকে আসলে সেই 7 কোটি টাকা দিছিল আসলে তদন্তর আওতালে আহিব যে কোনো কারণ নোহাকে কি কারণত সেই দুটাক একাউন্টত পৃথকে পৃথকে 7 কোটি টাকা আদায় দিলে হয়তো কিবা বেআইনি কিবা কার্যকলাপ কিবার লগত জড়িত নেকি বা ব্যবসায়ত কিবা এনে ধরনের কিবা কলাধন আহে নেকি এনে ধরনের কিছু কথা যেহেতু আছে গতি এগারী ব্যক্তিয়ে 7 কোটি টাকা বিচারতে আসলে দি দিব পারে সেটা আচরিত কথা গতি এই ক্ষেত্রে আরক্ষীর সূত্রে সেই কথাটো কৈছে যে
তেও তদন্তৰ আউটলৈ আহিব যে কি 7 কোটি টকাৰ আয়ৰ উৎস কিবা এনে ধৰণৰ বিভিন্ন কিহৰ বাবে দি দিছিলে আৰু আৰক্ষী কিয় আগতিয়া কৈ জনমা হয়তো পোৱা নাছিল এই প্ৰশ্নটো নিশ্চয় আহিব আমি বিদায় লৈছো আপোনাৰ পৰা বিৰিনছি ধন্যবাদ এই ঘটনাটোৱে কিন্তু আসলতে কিছু দিক উন্মোচন কৰিছে পোহৰলৈ আনিছে যে কেনেকৈ অপৰাধী চক্ৰ এতিয়া বিভিন্নজনক টার্গেট কৰি লৈছে ঢিঙৰ খবৰ হুটখুৰৰ অত্যাচাৰ সহ্য কৰিব নোৱাৰি চৰমপন্থা বাছি ললে এজন ব্যক্তিয়ে ঢিঙৰ ৰূপক দাস নামৰ লোকজনে হুদলৈ টকা লৈছিল ইকবাল হুছেইন আনসারী আৰু পবন নাথ নামৰ দুজন ব্যক্তিৰ পৰা হুদলৈ লোৱা ধন ঘূৰাই দিবলৈ পৰা নাছিল পলম হল আৰু পলম হোৱাৰ বাবে শাৰীৰিক মানসিক নিৰ্যাতন চলিবলৈ ধৰিল মানুহজনৰ ওপৰত সেই নিৰ্যাতন চলোৱাৰ অভিযোগ আছে ইকবাল হুছেইন আনসারী আৰু পবন নাথৰ বিৰুদ্ধে ইকবাল হুছেইন আনসারীয়ে ৰূপক দাসৰ মটৰচাইকেল পত্নীৰ গহনা ঘৰৰ নথিপত্র সকলোখিনি জব্দ কৰি ৰখাৰ অভিযোগ আনিছে এতিয়া পৰিয়ালটোৱে হুটখুৰৰ এনে চৰম অত্যাচাৰ কৰিব নোৱাৰি মাৰাত্মক কীটনাশক ঔষধ সেৱন কৰি চৰমপন্থা বাছি লৈছিল ৰূপক দাসে ঘটনাটোক লৈ ব্যাপক প্ৰতিক্ৰিয়া আৰু চাঞ্চল্যৰ সৃষ্টি হৈছে তাই স্পষ্টীকৰণ দিছে বহুতৰ পৰা বোলে টকা লৈছিলে সুদত লৈছে এই সুদৰ অত্যাচাৰ মানে ৰূপক দাসক বহুত প্ৰচাৰ কৰি থাকে ফোনত দোকানত গৈ পেলাই তাৰ সৰু এটা পাণ দোকান আছে চিণ্ডিকেটত তাক বহুত ই সুদৰ মানুহকেইটাই তাক বহুত ই কৰে হেৰাচমেণ্ট দিয়ে তাৰ কাৰণে তাৰ চেণ্টিমেণ্টৰ কাৰণে তেওঁ এইটো খালে সন্দেহ কাৰণ নাম কৈছে ইকবাল পৱন অপূৰ্ব দেৱজিৎ অসম চুক্তি রূপায়ণৰ বাবে রাজ্য চৰকাৰৰ অধীনৰ বিষয় সন্দৰ্ভত চৰকাৰৰ সৈতে আলোচনাৰ পিছত আছুৰ কাৰ্যনিৰ্বাহক বৈঠক অনুষ্ঠিত হৈছে আজি আছুৰ এই পৰৱৰ্তী কাৰ্যনিৰ্বাহক যিখন বৈঠক বা আজিৰ যিখন বৈঠক পৰৱৰ্তী কাৰ্যসূচী তাত নিৰূপণ সন্দৰ্ভত কাৰ্যনিৰ্বাহক বৈঠকৰ মূল বিষয়বস্তু আলোচনা কৰি থকা হৈছে অসম চুক্তিৰ ছয় নম্বৰ দফা সম্পূৰ্ণ কাৰ্যকৰী কৰাৰ দাবী সদায় থাকিব বুলি জনালে সভাপতি উৎপল শৰ্মাই মন্তব্য কৰে যে চৰকাৰে অসম চুক্তি কাৰ্যকৰী হোৱাটো নিবিচাৰে অধিকাৰ সুৰক্ষিত হোৱাটো নিবিচাৰে উপদেষ্টা সমুজ্জ্বল ভট্টাচাৰ্য সদৰি কৰিলে যে চুক্তি হোৱাৰ দিনাৰে পৰাই আছুৱে অসম চুক্তি ৰূপায়ণৰ হ'ব লাগে বাবে তেওঁ লাগি আহিছে বিপ্লৱ শৰ্মা প্ৰতিবেদনৰ প্ৰতিটো পৰামৰ্শ কাৰ্যকৰী কৰিব লাগিব বুলিও দাবী তুলিছে শেষৰটো পৰামৰ্শ কাৰ্যকৰী নোহোৱালৈকে আছুৱে লাগি থাকিব বুলি মন্তব্য কৰিলে মুখ্য উপদেষ্টা সমুজ্জ্বল ভট্টাচাৰ্যই প্ৰথম কথাটো হ'ল যে অসমৰ খিলঞ্জীয়া মানুহৰ কাৰণে সাংবিধানিক ৰক্ষা কবচ কেনেধৰণৰ হ'ব লাগে বিপ্লৱ শৰ্মা কমিটিয়ে কৈ গৈছে গতিকে কেতবোৰ বিষয় আছে য'ত সংবিধান সংশোধনৰ প্ৰয়োজন আছে অসমৰ খিলঞ্জীয়া মানুহক সাংবিধানিক ৰক্ষা কবচ যেতিয়া দিব লাগিব তাৰ কাৰণে সংবিধান সংশোধনৰ প্ৰয়োজন আছে এতিয়া এইবাৰ গোটেই বিষয়টো সাংবিধানিক হ'ব লাগিব কনষ্টিটিউচনেল হ'ব লাগিব এতিয়া নাগালেণ্ডত 371A আছে তেওঁলোকক বিশেষ অধিকাৰ দিয়া হৈছে মাটি আৰু সম্পদৰ অধিকাৰ দিছে মিজোৰামক সাংবিধানিক অধিকাৰ দিছে তেওঁলোকক মাটিৰ ওপৰত অধিকাৰ দিছে এটা উদাহৰণ অসমতো 371B এটা দফা আছেই কিন্তু তাত দাঁত নথকা ধৰণৰ চুক নথকা ধৰণৰ কিছুমান ব্যৱস্থা আছে গতিকে আমি এবাৰ বিচাৰিছোঁ বিপ্লৱ শৰ্মা কমিটিৰ যি অনুমোদন যিটো দিছে যে সাংবিধানিক ৰক্ষা কবচ যিবোৰ বিষয় উত্থাপন কৰা হৈছে সাংবিধানিক ৰক্ষা কবচ যিবোৰ বিষয়ত বিচৰা হৈছে সেইবোৰ সাংবিধানিক হ'ব লাগিব সংবিধানৰ অন্তৰ্গত হ'ব লাগিব তাৰ কাৰণে সংবিধান সংশোধনৰ প্ৰয়োজন হ'ব আৰু সেই সংবিধানৰ সংশোধন কৰি হ'লেও অসমৰ খিলঞ্জীয়া মানুহক বিপ্লৱ শৰ্মা কমিটিয়ে কোৱা ধৰণে সাংবিধানিক ৰক্ষা কবচ দিব লাগিব না বিজেপি 26ৰ নিৰ্বাচনক লৈ তৎপৰ হওক 29ৰ নিৰ্বাচনক লৈ তৎপৰ হওক সেইটো বিজেপিৰ কথা আমাৰ কথা হৈছে অসমীয়া জাতিক ফলাফল লাগে 26ত হলেও লাগে 27ত হলেও লাগে 24ত হলেও লাগে 25ত হলেও লাগে 40 বছৰেতো নাপালোৱে 40 বছৰত কিমানটা নিৰ্বাচন পাৰ হৈ গ'ল সকলো ৰাজনৈতিক দলে মই কৈছোৱে যে যোৱা 40টা বছৰত সকলো ৰাজনৈতিক দলে ক্ষমতাৰ বাকজৰীডাল হাতত লৈছে গতিকে ক্ষমতাৰ বাকজৰী হাতত থকাৰ সময়ত সকলো ৰাজনৈতিক দলে অতীততেও এখন কাৰ্যকৰী কৰাৰ সুবিধা পাইছিলে অসম চুক্তি কাৰ্যকৰী কৰাৰ সুবিধা ইয়াৰ আগতেও বিজেপিও পাইছে কংগ্ৰেছেও পাইছে এজিপিও পাইছে সকলোৱে পাইছে বাওঁপন্থী দলসমূহে পাইছে সকলো চৰকাৰৰ সোৱাদ লৈছিলে কোনেও নকৰিলে ছাত্ৰ সন্থাৰ লক্ষ্য এইটো নহয় যে কেতিয়া হৈ আছে কি হৈ আছে ৰাজনৈতিক লাভালাভ কাৰ কি হ'ব অসমীয়া মানুহৰ কি লাভালাভ হ'ব সেইটো মূল কথা এতিয়া অসম চুক্তিৰ 6নং দফা সমিতিৰ প্ৰতিবেদনখন যদি ৰূপায়ণ কৰিবলৈ বিচাৰে ছাত্ৰ সন্থাই ইতিবাচকভাৱে সহযোগিতা আগবঢ়াম
আৰু যদি দেখো যে সদিচ্ছাৰ অভাৱ ৰাজনৈতিক উপধৌকন তেতিয়াহলে আমি তাৰ বিৰোধিতা কৰিম কাৰণ চাৰিটা বছৰেতো প্ৰতিবেদনখন পেলাই থোৱাটো সত্য কথা সেই কথাটো সকলোৱে স্বীকাৰ কৰিব লাগিব প্ৰথম পাঁচ মাহ প্ৰতিবেদনখন কি আছে কি নাই একো নোকোৱাৰ কাৰণে ছাত্ৰখন ঠাইতো ৰাজহুৱা কৰিছিলো প্ৰতিবেদনখন অনানুষ্ঠানিকভাৱে ছাত্ৰখন ঠাই ৰাজহুৱা কৰি দিছিলো এতিয়া অসম চৰকাৰৰ লগত প্ৰথমখন আমাৰ আলোচনা হোৱাৰ দিনাখনহে চৰকাৰী পক্ষৰ ফালৰ পৰা প্ৰথমবাৰলৈ অসম চুক্তিৰ ছয় নং দফাক লৈ বিপ্লৱ শৰ্মা আয়োগৰ এখন প্ৰতিবেদন বুলি তেওঁলোকে ৰাজহুৱা কৰিবলৈ বাধ্য হৈছে ইয়াৰ পিছতো আমাৰ কথা স্পষ্ট আলোচনাৰ টেবুলত আমাৰ দাবীসমূহকে উত্থাপন কৰিম আৰু যদি দেখো তেওঁলোকে কাৰ্যকৰী কৰিবলৈ সদিচ্ছা আছে আমি ইতিবাচকভাৱে সহযোগিতা আগবঢ়াম যদি দেখো সদিচ্ছা নাই তেতিয়াহলে প্ৰতিবাদৰ দুৱাৰটো বন্ধ নহয় প্ৰতিবাদ অব্যাহত থাকিব মেঘালয়ত ভয়ংকৰ ভূমিস্খলনৰ ঘটনা পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে মুহূৰ্ততে উটুৱাই নিছে ৰাস্তা ঘাট নেৰানেপেৰা বৰষুণৰ ফলত মেঘালয়ত ভয়ংকৰ পানীৰ ঢলে খহাই নিছে বহু ঠাইৰ ৰাস্তা ঘাট দহ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ৰেচুৱা ইতিমধ্যে ছিঙি নিছে পানীৰ ঢলে বৰাকৰ সৈতে সংযোগ বিচ্ছিন্ন হৈ পৰিছে মেঘালয়ৰ বহু ঠাইত পানীৰ ঢলে ঘৰ দুৱাৰ উটুৱাই নিছে আৰু দৃশ্য দেখুৱাইছো চাওঁ কেনেকৈ গোটেই পথ নেহিয়া এখন পাহাৰীয়া নৈ ঘূৰিবই নোৱাৰি ঠায়ে ঠায়ে পানীৰ ঢল য'ত আবদ্ধ হৈ পৰিছে যান বাহন মুঠৰ ওপৰত ভয়ানক পৰিস্থিতি মেঘালয়ৰ পূব জয়ন্তীয়া পাহাৰৰ খুলিয়াঙত এই ভূমিস্খলনৰ ফলত খুব অভাৱনীয় পৰিস্থিতিৰ উদ্ভৱ হৈছে এতিয়াও বহু যান বাহন আবদ্ধ হৈ আছে পানীত সোণাপুৰৰ কচুতলীৰ উচ্ছেদত উচ্চতম ন্যায়ালয়ৰ স্থগিতাদেশ উচ্চতম ন্যায়ালয়ে জাৰি কৰিছে স্থগিতাদেশ ৰাজ্য চৰকাৰলৈ জাননী দিছে উচ্চতম ন্যায়ালয়ে তিনি সপ্তাহত চৰকাৰে স্পষ্ট কৰিব লাগিব স্থিতি নিজৰ ফাৰুক আহমেদ নামৰ এজনে সুপ্ৰিম কোৰ্টত গোচৰ তৰিছিল আদালতক অৱমাননা কৰি উচ্ছেদ কৰাৰ অভিযোগেৰে সুপ্ৰিম কোৰ্টৰ দ্বাৰস্থ হৈছিল ন্যায়াধীশ গাৱাই আৰু বিশ্বনাথন খণ্ড বিচাৰপীঠৰ এই শুনানি য'ত স্থগিতাদেশ জাৰি কৰা হৈছে পাঁচ সমষ্টিৰ উপ নিৰ্বাচনক লৈ তৎপৰ হৈছে ৰাজ্যিক বিজেপি আৰু দুৰ্গা পূজাৰ পিছত ঘোষণা হ'ব বিজেপিৰ প্ৰাৰ্থীৰ নাম পাঁচ সমষ্টিৰ উপ নিৰ্বাচনক লৈ বিজেপিৰ গুৰুত্বপূৰ্ণ বৈঠক খন্তেক পিছতে বাজপেয়ী ভৱনত অনুষ্ঠিত হ'ব বৈঠক উপ নিৰ্বাচনৰ ৰণনীতিক লৈ আলোচনা কৰা হ'ব এই বৈঠকত আৰু পাঁচটা সমষ্টিৰ বাবে দায়িত্ব দিয়া তত্বাৱধায়কক উপস্থিত থাকিব কোৱা হৈছে এই বৈঠকত তেওঁলোক উপস্থিত থাকিব মন্ত্ৰী পীযুষ হাজৰিকাৰ বাবে বৈঠকত অংশ ল'ব চাৰি সমষ্টিৰ দায়িত্ব অৰ্পণ কৰা চাৰিজন মন্ত্ৰীয়ে আৰু বিভাগীয় কামৰ বাবে বৈঠকত উপস্থিত অৱশ্যে নাথাকে মন্ত্ৰী পীযুষ হাজৰিকা তেওঁৰ বাদে বাকী চাৰিগৰাকী মন্ত্ৰী উপস্থিত থাকিব যিকেইগৰাকীক দায়িত্ব দিয়া হৈছিলে এই পাঁচোটা নিৰ্বাচনী হ'বলগীয়া সমষ্টিৰ ইতিমধ্যে আমি পাঁচটা সমষ্টিৰ কাৰণে তিনিজনকৈ আমাৰ অসম বিধানসভাৰ সন্মানীয় সদস্য আৰু জ্যেষ্ঠ নেতাক আমি দায়িত্ব দিছোঁ তেওঁলোকে আজি আমাৰ আবেলি যিখন পৰ্যালোচনা বৈঠক হ'ব সংগঠন পৰ্যালোচনা হোৱাৰ পিছতে উক্ত সময়ত আমি বিতংভাৱে চৰ্চা কৰিম যিহেতু অতি শীঘ্ৰেই উপ নিৰ্বাচন দিন ঘোষণা হ'ব আৰু সেই নিমিত্তে আমি উপ নিৰ্বাচনৰ যি চাব কমিটি সেই চাব কমিটিৰ আজি বৈঠক আৰম্ভ কৰিম আৰু নিশ্চিতভাৱে আমি গোটেইখিনি প্ৰস্তুত কৰিছোঁ আৰু আমাৰ যি কেলেণ্ডাৰ আছিলে আমি যি একশ্যন প্লেন তৈয়াৰ কৰিছোঁ তাৰ আধাৰত সংগঠনৰ কাম তাত চলি আছে পাৰ্টিটো পূজাৰ পিছতে হ'ব 2026 চনৰ বিধানসভা নিৰ্বাচনত গৌৰৱ গগৈ মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰি দিছে কংগ্ৰেছে অসমত নিৰ্বাচন খেলিব প্ৰক্ষেপ কৰি গৌৰৱ গগৈ বিশ্বনাথত ৰোড শ্বত অংশগ্ৰহণ কৰি লখিমপুৰৰ প্ৰাক্তন বিধায়ক ঘন বুঢ়াগোহাঁয়ে ভাষণত ৰাজহুৱাকৈ গৌৰৱ গগৈ কংগ্ৰেছৰ মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী হিচাপে ঘোষণা কৰিছে আমি আমাৰ চৰকাৰ বিচাৰিছোঁ আমাৰ চৰকাৰ বিচাৰিছে বা অসমত আৰু এই চৰকাৰ আনিব পাৰিব এটা চেহেৰাহে এই চেহেৰা হ'ল গৌৰৱ গগৈ ডাঙৰীয়া আমি গৌৰৱ গগৈ ডাঙৰীয়াক মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থী হিচাপে আগবাঢ়ি 2026 অসমত কংগ্ৰেছ চৰকাৰ গঠন কৰিম চীন দেশে আকৌ চমক দেখুৱাইছে নিজৰ প্ৰযুক্তিৰে একেলগে 10,197 ড্ৰোন উৰুৱাই চীনে গিনিজ বিশ্বৰ অভিলেখ কৰিছে
একে সময়তে নিশাৰ আকাশ ড্ৰোনে দেখুৱালে দৃষ্টিনন্দন আলোকসজ্জা একেলগে একেটা কম্পিউটাৰৰ পৰা এনেকৈ 10,000ৰো অধিক ড্ৰোন নিয়ন্ত্ৰণ কৰি চীনে এক কৌশল দেখুৱালে প্ৰদৰ্শন কৰিলে বিশ্ববাসীক চমকিত কৰি তুলিছে মুখ্যমন্ত্রী আত্মনির্ভর অসম অভিযান আরম্ভনি হয়েছে আজি আনুষ্ঠানিকভাবে আরম্ভ হল মুখ্যমন্ত্রী আত্মনির্ভর অসমর এগুটে আসনিখন খানাপাড়াত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় উদ্যোগীসকলক চেক প্রদান করে শুভারম্ভনি করিলে এই আসনির ভাষণ প্রসঙ্গত নির্বাচনের পূর্বে দিয়া প্রতিশ্রুতি পালন করল বলে মন্তব্য করলে মুখ্যমন্ত্রীগিয়ে আজি নতুন দিগন্তলে গতি করার কথা উল্লেখ করে 2,00,000 যুবক যুবতীক সংস্থাপন দিয়াত সফল হওয়ার কথা দাবি করলে অহা মাহত পুনের এই আসনির আবেদন করব যুবক যুবতীয় পুনের 75,000 যুবক যুবতীক দিয়া হব এই আসনির ধন এই ধনের সদ্যবহার করলে লাভ করব 20,00,000 টাকার ঋণ বিশেষকৈ প্রধানমন্ত্রী মুদ্রা লোনৰ প্ৰতি যুবক যুবতীক প্ৰস্তুত কৰাৰ লক্ষ্যৰে এটা বিশেষ পদক্ষেপ লোৱা হৈছে বুলি ভাষণ প্ৰসংগত মুখ্যমন্ত্ৰীয়ে জনালে ৰাজ্যৰ 25,000 নিৰ্বাচিত যুবক যুবতীক মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনিৰ প্ৰথম কিস্তি হিচাপে প্ৰদান কৰিব 75,000 টকা আৰু তিনিদিনীয়া প্ৰশিক্ষণ হ'ব তাৰ অন্তত নৱেম্বৰত প্ৰদান কৰিব দ্বিতীয়টো কিস্তিৰ ধন মুখ্যমন্ত্রী আত্মনির্ভর অসম আসনির দ্বিতীয় কিস্তি হিসাবে নভেম্বরের 10 তারিখে প্রদান করব 25,000 টাকা হিতাধিকারীর কাম চাই পরবর্তী সময়ত অর্থাৎ তৃতীয়টো কিস্তিত প্রদান করব 1,00,000 টাকা ইয়ারে 1,00,000 টাকা হব রাজসাহায্য বাকি 1,00,000 টাকা 3 বছরের পিছত মাহেকত 5,000 টাকা ইনস্টলমেন্ট হিসাবে ঘুরাই দিব লাগিব যুবক যুবতীসকলে আর ইয়ার পিছতে আরম্ভ হব দ্বিতীয় পর্যায়ের মুখ্যমন্ত্রীর আত্মনির্ভর অসম আসনির প্রক্রিয়া যোৱা বছৰ 23 ছেপ্টেম্বৰ তাৰিখে আমি অসমত মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম অভিযান আৰম্ভ কৰিছিলোঁ আপোনালোকৰ আমি গৈছিলোঁ তেতিয়া অসমৰ ৰাইজক আমি দুটা প্রতিশ্রুতি দিছিল যে 1,00,000 সরকারি চাকরি আমি নিয়োগ করিম আর দ্বিতীয়তে 2,00,000 যুবক যুবতীক আমি আত্মসংস্থাপনের পথ দেখুৱাম আজি আপোনালোকে দেখা পাইছে যে চাওঁতে চাওঁতে 1,00,000 নিযুক্তির পরিবর্তে আজি আমি ইতিমধ্যে 1,40,000 নিযুক্তি সম্পন্ন করছো আর 2,00,000 নিযুক্তির ফালে আজি আমি ধাবমান হয়েছো এই আসনিখনের প্রথম ধন 75,000 টাকা আজি আমি আপনার একোখনকৈ ব্যাঙ্ক ড্রাফ্ট প্রদান করি আপনালকে এই ব্যাঙ্ক ড্রাফ্ট লৈ গৈ নিজের ব্যাঙ্ক একাউন্টত জমা দিলে আপোনালোকৰ বেংক একাউণ্টত 75,000 টকা জমা হব দ্বিতীয়তে এই মাহৰ ভিতৰতে আপোনালোকক আমি 3 দিনকৈ আমাৰ জিলাসমূহত প্ৰশিক্ষণ কৰোৱাম ইতিমধ্যে কিছু যুৱকৰ প্ৰশিক্ষণ সম্পূৰ্ণ হৈছে আৰু কিছু যুৱকৰ প্ৰশিক্ষণ বাকী আছে মই আপোনালোকক প্ৰতিশ্ৰুতি দিছো যে আপোনালোকৰ বেংক একাউণ্টত অহা 10 নৱেম্বৰত আমি আৰু 25,000 টকা সুমুৱাই দিম অৰ্থাৎ আজি আমি 30 অক্টোবৰত কথা কৈ আছো আৰু 10 নৱেম্বৰত ৰাতিপুৱা 12 বজাৰ আগতে আপোনালোকৰ বেংকৰ একাউণ্টত 25,000 টকাকৈ আৰু জমা হ'ব সত্ৰ দুটা 3 দিনীয়া প্ৰশিক্ষণটো সকলোৱে কৰিব লাগিব আৰু আপোনালোকক আজি সময়ৰ অসুবিধাৰ বাবে আমি কোনো আণ্ডাৰটেকিং এখন সৰু চহী কৰাব খুজিছো কিন্তু আপোনালোকক আমাৰ জিলাৰ পৰা একোখনকৈ চুক্তিপত্ৰ দিয়া হ'ব তাত একো লিখা নাই যে 1,00,000 টকা ঘূৰাই দিব নালাগে আৰু 1,00,000 টকা 3 বছৰ গেপ দি 5 বছৰত ঘূৰাই দিব লাগে এই কথাখিনিয়ে লিখা এখন কাগজ পাব
এই দুইটা কাম আপোনালোকে 10 নভেম্বরৰ ভিতৰত সম্পূৰ্ণ কৰিব আৰু এক্স্যাক্টলি 10 তাৰিখে আপোনালোকৰ বেংক একাউণ্টত অতিৰিক্ত 25,000 টকা আমি সোমাই দিম ইয়াৰ পিছত এই আসনিখন কেনেকে আগবাঢ়ি যাব আমি এজন আপোনালোকৰ লগত একুজন যুৱকক আমি নিযুক্তি কৰিছো তেওঁ কোৱা হ'ব সিএম ট্রিপল এ ফেলো অর্থাৎ তেওঁলোকে আপোনালোকৰ লগত মাঝে মাঝে কথা পাতিব আপোনালোকৰ ব্যৱসায় বাণিজ্য তেওঁলোকে চাব যোনে যি কাম কৰিছে আৰু এটা বছৰ পিছত যিসকল লৰা ছোৱালীৰ কাম কাজক লৈ আমি সন্তুষ্ট হম তেওঁলোকক আমি লগে লগে পৰৱৰ্তী ধন আমি মুকলি কৰি দিম এই হৈছে আঁচনিখনৰ সবিশেষ ইয়াত আৰু বহুত বেছি কমপ্লিকেশ্যন একো নাই আৰু যিজন লৰা বা ছোৱালীয়ে আপোনালোকক মাজে মাজে দেখা সাক্ষাৎ কৰিব চোৱা চিতা কৰিব তেওঁলোকে ডাইৰেক্টলি আহি মোক বা বিমল বৰাক প্ৰতিবেদন দিব আৰু তাৰ ওপৰত ভিত্তি কৰি আমি পৰৱৰ্তী ধন আমি মুকলি কৰাৰ ব্যৱস্থা কৰিম আজি 25,000 লৰা ছোৱালীক আমি মাতিছো আন বহুত লৰা ছোৱালীয়ে অপেক্ষা কৰিছে যে আৰু বাকী 75,000 লৰা ছোৱালীয়ে কেতিয়া এই আঁচনি পাব এই অহা মাহৰ 5 অক্টোবৰ তাৰিখে আমি আবেদনৰ পৰ্টেল মুকলি কৰি দিম যাতে আৰু 75,000 হিতাধিকাৰীক আমি অতি সোনকালে এই ধন আমি মুকলি কৰি দিব পাৰোঁ খবৰধাৰা অব্যাহত ৰাখিম সময়খিনিতে বিৰতি এটাৰ